জিন্দা যিমান দিন থাকোঁ মানুহে নিন্দাও সিমান দিনেই কৰি থাকিব মৃত্যুৰ পাছত শত্ৰুৱেও শলাগ ল'ব দূৰৈৰ পৰা মানুহ চিনি পাবলৈ সহজ কিন্তু ওচৰৰ পৰা চিনি পাবলৈ বহুত কঠিন ভুলতো বিপদত ভৰি নিদিবা বন্ধু মিছাতে কোন আপোনাৰ আপোন আৰু কোন আপোনাৰ পৰ ওলাই পৰিব কিছুমান মানুহে আপোনাক প্ৰথমে বিচাৰিব আৰু স্বাৰ্থ শেষ হ'লে আপোনাক পাহৰি যাব আনৰ লগত বেয়া হ'বলৈ বেয়া ব্যৱহাৰ কৰাৰ কোনো প্ৰয়োজন নাই উচিত কথা ক'লেই তুমি মানুহৰ দৃষ্টিত বেয়া হৈ পৰিবা যিদৰে যিমান ধূলিও কয়লাৰ ৰং সলনি নহয় ঠিক সেইদৰে কিছুমান মানুহ যিমান শিক্ষিত হ'লেও স্বভাৱৰ পৰিৱৰ্তন নহয় অকলশৰীয়া হৈ পৰে সেইসকল মানুহ যি নিজতকৈও বেছি আনৰ সুখৰ বাবে বেছি চিন্তা কৰে ভগৱান গৌতম বুদ্ধই কৈছিল প্ৰকৃত সুখ তাতেই পাবা য'ত তোমাৰ কিছু কৰ্মৰ যোগেদি আন এজনৰ উপকাৰ হয় মই ঘৃণা কৰোঁ সেইসকল লোকক যিয়ে মিছা কথা কয় মিছা বন্ধুত্ব কৰে মিছা প্ৰেমৰ অভিনয় কৰে মিছা প্ৰতিশ্ৰুতি দিয়ে আৰু মিছা সম্পৰ্ক গঢ়ে সন্মান কৰিলে সন্মান কৰিম অপমান কৰিলে উত্তৰ দিম আঘাত কৰিব খুজিলে প্ৰত্যুত্তৰ দিম আৰু অৱহেলা কৰিলে আঁতৰি যাম যিহেতু এবাৰহে পোৱা যায় এই জীৱন গতিকে পৰিস্থিতি যিয়েই নহওক কিয় যুঁজিবলৈ সদায় প্ৰস্তুত থাকিম আনক দুখ দি কোনো সুখী হ'ব নোৱাৰে আনক সৰু কৰি কোনো ডাঙৰ হ'ব নোৱাৰে আনক দান কৰি কোনো দুখীয়া নহয় আনৰ জীৱন ধ্বংস কৰি কোনো বেছিদিন সুখী নহয় ইতিহাসে কয় কাৰোবাক জয়ী কৰোৱাতকৈ কাৰোবাৰ পৰাজয়ৰ বাট নিৰ্মাণ কৰাটো বিতুষ্ট লোকৰ বাবে বৰ কঠিন নহয় যি ব্যক্তি ভাল তেওঁ সদায় মোৰ মনৰ নিভ্ত কোণত স্থান পায় আৰু সেইজনেই হ'ল আপুনি খোজ এনেদৰে কাহা যাতে চীন ৰৈ যায় কৰ্ম এনেদৰে কৰা যাতে পৰিচয় ৰৈ যায় পৃথিৱীত এনেদৰে জীয়াই থকা যাতে মৃত্যুৰ পাছতো আদৰ্শ ৰৈ যায় বন্ধু ডাঙৰ মানুহ হোৱাটো ডাঙৰ কথা নহয় ডাঙৰ মনৰ মানুহ হোৱাটোহে বেছি ডাঙৰ কথা জীৱনত আনে আঘাত দিলে কেতিয়াও দুখী নহ'বা কিয়নো যিজোপা গছত মানুহে পাথৰ বেছিকৈ মাৰে সেই গছৰ ফলেই সদায় মিঠা হয়